নমস্কাৰ। কবিতাৰ শিৰোনাম দেউতা। কবি সৌৰভ চহৰী। আবৃত্তি প্ৰণৱ কলিতা। দেউতা। নাজানো আৰম্ভণি ক'ৰ পৰা কৰোঁ। তেওঁৰ কৃপাতে মই গৰ্ব কৰোঁ। সেই বহাগৰ পৰা এই বহাগলৈ কত পল বাগৰিল, তেওঁ নাভাগৰিল। মায়ে মই অহাৰ উমান পাইছিল তেওঁৰ আবেগৰ কোমলকৈ অনুভৱৰ পৰশ। তেওঁ মোক আদৰিবলৈ খোজ দিছিল দেহদহা প্ৰখৰ ৰ'দত। মায়ে কেৱল আশ্ৰয়হে দিছিল দেহৰ এটি কণমানি চুকত। তেওঁ ছাঁটোৰ দৰে প্ৰহৰী আছিল প্ৰতিটো দুখত। তেওঁ অকলশৰেই পুৰাইছিল শূন্যতাৰ পৰা সোণগুটি সিঁচোৱাৰ আশা। বিধ্বস্ত ধুমুহাই জোকাৰি যোৱা সময়কো দিছিল তেওঁ প্ৰচণ্ড বাধা। মাৰ কাতৰ আৰ্তনাদত মোৰ আগমন, মোৰ চকুত সমস্ত ভৱিষ্যতৰ এখন সপোন ছবি। কেৱল তেওঁ দেখিছিল, বিদ্ৰোহ কৰা নাছিল। বিপ্লৱী মনেৰে বুকুত আঁকোৱালি ধৰিছিল মোৰ ভৰি তলুৱাৰ অকণমানি আঘাত। মায়ে গমকে পোৱা নাছিল। তেওঁ নিমিষতে আঁতৰাইছিল মোৰ শৰীৰৰ প্ৰথম লজ্জা এখন কপাহী চাদৰেৰে। মাৰ সতে মোক ঘৰলৈ উভতাই আনিলে। আগতীয়াকৈ বহন কৰিছিল হস্পিতালৰ নামী দামী খৰচা। টকাবোৰ জমা দিলে। আজিও তেওঁ বুটলিয়ে আছে সেই একেই খৰচা। আমাৰ বাবে তেওঁ যে দেউতা। দেউতা বাবেই তেওঁ কষ্ট বুজে, কষ্ট সহে পত্নীৰ পৰা সন্তানলৈ। কেৱল নিজক আকাশ কৰি বীৰ দৰ্পে ফটা জোতা আৰু কেতিয়াবা ৰং যোৱা সি চোলাটো নেৰে। শীতৰ পচন্দ জাৰত তেওঁ জিওৱাৰ উত্তাপ। গ্ৰীষ্মৰ উষ্ণতাত তেওঁৰ বিচনীৰ বাঁ লাগি তাহানিও হোৱা নাই হতাশ। দেউতাৰ যৌৱন দেখা হলে নাই, কৰ্মোদ্যম দেখিহে তবচ মানিছো। কতবাৰ যে তেওঁৰ জীয়া সপোনত কুঠাৰ মাৰিছো। তথাপি তেওঁ প্ৰচণ্ড লোহা এপাত। ইচ্ছাকৃত আঘাতৰ বিনিময়ত যাচি দিয়ে পৃথিৱীৰ সমস্ত সুখৰ বন্যা। দেউতা বাবেই তেওঁৰ চকুত নানামে বেলি ডুবা সন্ধ্যা। শুনিছো বয়সত শকতি কম। দেউতাক দেখিলেতো তেনে নালাগে। দাড়ি চুলি পকিব পাৰে, দেহৰ ছালো সতৰা পৰে। তথাপি জীৱন্ত যুঁজাৰু হৈ আকাশৰ গাজনিৰ দৰে এতিয়াও গৰজি উঠে। নিমিষতে বৰষুণ হৈ হাজাৰ ব্যথা দূৰ কৰে। দেউতা বাবে, দেউতা বাবে।